বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম নতুন শিক্ষানীতি দুহেজাৰ বিছ অনুসৰি কি কি পৰিৱৰ্তন বা সলনি কৰা হৈছে ভাৰতীয় শিক্ষা ব্যৱস্থাত এই পৰিৱৰ্তনসমূহ কেতিয়াৰ পৰা কাৰ্যকৰী হৈছে বা হ'ব ইয়াৰ প পজিটিভ গুণ কি কি আছে দুহেজাৰ বিছৰ শিক্ষানীতিৰ বিষয়ে আলোচনা কৰাৰ আগতেই আমি ভাৰতীয় শিক্ষানীতিৰ যিটো বুৰঞ্জী সেই বিষয়ে কিছু কথা আলোচনা কৰি লওঁ ভাৰতত প্ৰথমবাৰলৈ শিক্ষানীতিত যি পৰিৱৰ্তন কৰা হৈছিল সেয়া হৈছিল ঊনৈছশ আঠষষ্ঠি চনত ইয়াৰ পিছত ঊনৈছশ ছয়শী চনত পুনৰ নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰা হ'ল আৰু এই শিক্ষানীতিতে ঊনৈছশ বিৰান্নব্বৈ চনত কিছু আপডেট কৰি দিয়া হ'ল ঊনৈছশ ছয়শী চনৰ শিক্ষানীতিতে ইয়াত ব্যাপক পৰিৱৰ্তন কৰা নাছিল সেয়েহে ঊনৈছশ বিৰান্নব্বৈ চনৰ যি শিক্ষানীতি ইয়াক নতুন শিক্ষানীতি হিচাপে ধৰা নহয় এতিয়া আমি আলোচনা কৰিম নতুন শিক্ষানীতি দুহেজাৰ বিছৰ বিষয়ে আৰু বৰ্তমান যি নতুন শিক্ষানীতি আছে এই নতুন শিক্ষানীতিমতেই প্ৰায়খিনি কাৰ্যকৰী কৰা হৈছে আৰু কস্তুৰী ৰঞ্জনৰ অধ্যক্ষতাত যি কমিটি গঠন কৰা হৈছিল দেশৰ পঞ্চায়ত পৰ্যায়ৰ প্ৰাণিক সামগ্ৰিক সকলো দিশখিনি দিশ ইয়াত অন্তৰ্ভুক্ত কৰা হৈছিল এই নতুন শিক্ষানীতি অনুসৰি আমাৰ যি মিনিষ্ট্ৰি অফ হিউমেন ৰিচাৰ্চ ডেভেলপমেণ্ট গভট অফ ইণ্ডিয়াৰ আছে অৰ্থাৎ যাক এম ইচ আৰ কোৱা হৈছিল ইয়াৰ নামটো সলনি কৰি শিক্ষা মন্ত্ৰালয়লৈ কৰি দিয়া হ'ল ইয়াক এতিয়া মিনিষ্ট্ৰি অফ এডুকেশ্যন বুলি কোৱা হয় অৰ্থাৎ এম এছ আৰ ডি বিলুপ্তি কৰি মিনিষ্ট্ৰি অফ এডুকেশ্যন কৰা হ'ল দ্বিতীয়তে নতুন শিক্ষানীতি দুহেজাৰ বিছ অনুসৰি টেন প্লাছ টুৰ যিটো পদ্ধতি আছিলে তাক সলনি কৰি ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ প্ৰৱৰ্তিত কৰা হ'ল টেন প্লাছ টু মানে হ'ল শিক্ষা শিক্ষাৰ বাৰটা বছৰ অৰ্থাৎ পুৰণি শিক্ষানীতি মতে ছবছৰ বয়সত বিদ্যালয়ত নামভৰ্তি কৰা হৈছিল প্ৰথম শ্ৰেণীত আৰু ক্লা টুৱেলভলৈকে চলিছিল ওৱান টু টুৱেলভলৈকে কিন্তু নতুন শিক্ষানীতিমতে ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰত পোন্ধৰ বছৰ গতিকে আৰু তিনি বছৰ ডিগ্ৰীলৈকে ধৰা হ'ল নেকি নহয় এই অনুসৰি তিনি বছৰ আগুৱাই অনা হ'ল অৰ্থাৎ আগত যি শিক্ষা ব্যৱস্থা ছবছৰৰ পৰা আৰম্ভ কৰা হৈছিল নতুন শিক্ষানীতিমতে তিনি বছৰৰ পৰাই এই শিক্ষা ব্যৱস্থাটোত অন্তৰ্ভুক্ত কৰা হৈছিল অৰ্থাৎ ছাত্ৰ বা ছাত্ৰী তিনি বছৰৰ পৰাই নতুন শিক্ষানীতিৰ অন্তৰ্ভুক্ত হ'ব আৰু ইয়াত খেলা ধূলাৰ মাজত শিক্ষাক বেছি গুৰুত্ব দিয়া হৈছে যাতে যাতে শিক্ষাটো আমোদজনক হৈ পৰে আমনি বা বিৰক্তি নহয় আৰু আধাতে বিদ্যালয় এৰি দিয়া সেই সমস্যাটো যাতে দূৰ হয় ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি এটা আগ্ৰহ বৃদ্ধি হয় সেই কথাটো বহু গুৰুত্ব আৰোপ কৰা হৈছে ইয়াৰ উপৰিও আৰু বহুখিনি দিশ ইয়াত পৰিৱৰ্তন কৰিবলৈ লোৱা হৈছে সেই সকলোখিনি কথা আজি আমি আলোচনা কৰিম এতিয়ালৈকে যিখিনি আলোচনা কৰা হৈছে নিশ্চয় আপোনালোকে বুজি পাইছে ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ এতিয়া প্ৰথম ফাইভটো কি প্ৰথম ফাইভটোত হ'ল প্ৰথম পাঁচ বছৰ যিটো ফাউণ্ডেশ্যন ষ্টেজ বুলি কোৱা হয় এতিয়া নতুন শিক্ষানীতিমতে তিনি বছৰ বয়সতে বিদ্যালয়লৈ যোৱাৰ কথাটো কোৱা হয় তিনি বছৰতেই বিদ্যালয়লৈ যাব লাগিব শিশুটি তিনি বছৰ হওঁতেই বিদ্যালয়ত অন্তৰ্ভুক্ত হ'ব আৰু সেই পাঁচ বছৰক আকৌ প্ৰথম পাঁচ বছৰক দুটা ভাগত ভাগ কৰি দিয়া হৈছে তিনিবছৰ আৰু দুবছৰ অৰ্থাৎ তিনিবছৰৰ পৰা ছবছৰলৈকে সেইখিনিক প্লে স্কুল বুলি ধৰা হ'ব অৰ্থাৎ খেলা ধূলাৰ মাজেৰে শিক্ষা অৰ্থাৎ তিনি বছৰৰ পৰা ছবছৰলৈকে আৰু পিছৰ দুবছৰ ক্লাছ ওৱান আৰু টু সেই দুটাৰ ব্যৱস্থাটো ক্লাছ আৰু টু থাকিব অৰ্থাৎ তিনি বছৰ বয়সতে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ যাব আৰু খেলা ধূলাৰ মাজেৰে তেওঁলোকে অতিবাহিত কৰিব ঘৰত যেনেদৰে খেলা ধূলা কৰে ইউনিফৰ্মৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰত কোনো বাধ্যবাধকতা নাথাকিব খেলা ধূলা কৰিব পাৰিব বন্ধু বান্ধৱীৰ লগত খেলা ধূলাৰ মাজেৰেই শিক্ষাটো আগবঢ়াই নিয়া হ'ব আৰু তাৰপিছত ছাত্ৰ ছাত্ৰীয়ে গম নোপোৱাকৈ ক্লাছ ওৱান পাবগৈ আৰু ওৱানৰ পৰা টু পাবগৈ তেনেকৈ প্ৰথম ফাইভ পাঁচটা বছৰ ফাউণ্ডেশ্যন ষ্টেজটো সলনি হৈ যাব ইয়াত কোনো পৰীক্ষাৰ বাধ্যবাধকতা নাথাকিব এই পাঁচ বছৰত যিটো পৰীক্ষা পদ্ধতি পৰীক্ষা লোৱাৰ ব্যৱস্থা নাথাকিব এতিয়া আমি পিছৰ তিনিটা কথাটো ফাইভৰ পিছত তিনি অৰ্থাৎ প্ৰথম ফাইভ যিটো আছিলে তাত ক্লাছ টুলৈকে পাব তিনি বছৰৰ পৰা এতিয়া দ্বিতীয়টো তিনি থাকিব ক্লাছ থ্ৰীৰ পৰা থ্ৰী ফ'ৰ আৰু ফাইভ অৰ্থাৎ ক্লাছ ফাইভলৈকে থাকিব এই তিনি বছৰত থাকিব ক্লাছ থ্ৰী ক্লাছ ফ'ৰ ক্লাছ ফাইভ আৰু এইটোত প্ৰিপেয়াৰেটৰী ষ্টেজ বুলি গণনা কৰা হ'ব ক্লাছ থ্ৰী ফ'ৰ আৰু ফাইভক গণনা কৰা হ'ব প্ৰিপেয়াৰটৰী ষ্টেজ বুলি ইয়াত এক্টিভিটি বেছি থাকিব ছাত শিক্ষকসকলকো প্ৰশিক্ষিত কৰা হৈছে এক্টিভিটি এক্টিভিটি বেজ ষ্টাডি মানে এক্টিভিটি বেছি কৰিব এক্টিভিটি অনুযায়ী তেওঁলোকক শিক্ষাদান প্ৰণালী কৰা হ'ব এক্টিভিটি বেছ যিটো ষ্টাডিও কৰা হ'ব আৰু ইয়াতে ৰিজনেল যিবিলাক লেংগুৱেজ থাকিব সেই ৰিজনেল লেংগুৱেজ আমাৰ অসমৰ ক্ষেত্ৰতে ধৰি লোৱা অসমীয়া বাংলা কাৰ্বি মিচিং এনেকুৱা ৰিজনেল ভাষাবিলাক অন্তৰ্ভুক্ত হ'ব আৰু এই যিটো ষ্টেজ প্ৰিপেয়াৰটৰী ষ্টেজত কিন্তু পৰীক্ষাৰ ব্যৱস্থাটো থাকিব অৰ্থাৎ থ্ৰী ফ'ৰ ফাইভত পৰীক্ষাৰ ব্যৱস্থাটো থাকিব লগতে নেশ্যনেল লেংগুৱেজো থাকিব যেনে ইংৰাজী ইংৰাজী ভাষাও থাকিব কিন্তু ৰিজনেল ভাষাটো শিক্ষাদান কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আপোনালোকে অসম চৰকাৰেও এই ক্ষেত্ৰত বিভিন্ন ৰিজনেল লেংগুৱেজবিলাকত শিক্ষাদানৰ কাৰণে বিভিন্ন ধৰণৰ পদক্ষেপ বা প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে আপোনালোকে নিশ্চয় এই কথা শুনিছে নতুন শিক্ষানীতিৰ ওপৰত ভিত্তি কৰি এইখিনি কৰা হৈছে এতিয়া দ্বিতীয় ষ্টেজটো আমি পাৰ হ'লোঁ অৰ্থাৎ ক্লাছ ফাইভলৈকে ক্লাছ থ্ৰী ফ'ৰ ফাইভত এই তিনিবছৰ হ'ব প্ৰিপেয়াৰটো ষ্টেজ এইটো দ্বিতীয়টো থ্ৰীৰ কথা আমি গম পালোঁ এতিয়া পিছৰ তিনিবছৰ অৰ্থাৎ ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী তিনি নম্বৰ দুই নম্বৰ থ্ৰীটো তিনি নম্বৰ ষ্টেজ হ'ব যিটো এই তিনিবছৰ থাকিব ক্লাছ ছিক্স ক্লাছ ছেভেন এণ্ড ক্লাছ এইট যিটোক আমি মিডুল ষ্টেজ বুলি ক'ম এই মিডুল ষ্টেজটোত কেইবাটাও কথাত গুৰুত্ব দিয়া হ'ব অৰ্থাৎ আপোনালোকে ভালদৰে মন কৰিব টেট কাম ৰিক্ৰুইটমেণ্টেই হওক বা অন্যান্য পৰীক্ষাবিলাকত এই খুব গুৰুত্বপূৰ্ণ এইবিলাক কথা বা যিসকল নতুনকৈ শিক্ষা হ'ম বুলি ভাবিছে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ ক্লাছ ছিক্স ছেভেন আৰু এইট ইয়াত নতুনকৈ কি কৰা হ'ব কম্পিউটাৰ নলেজৰ ওপৰত গুৰুত্ব দিয়া হ'ব এতিয়া ক্লাছ ছিক্স ছেভেন এইটত আপোনালোকে যিসকলে শিক্ষকতা কৰি আছে আপোনালোকে নিশ্চয় গম পায় যে তাত কম্পিউটাৰৰ শিক্ষাটো নতুনকৈ এতিয়া ক্লাছ ছিক্সৰ পৰাই দিয়া হৈছে কিতাপ তাত বেছিক কম্পিউটাৰ নলেজখিনিৰ লগত তেওঁলোকক পৰিচয় কৰা হ'ব আৰু লাহে লাহে কোডিং ছিষ্টেম যেনেকৈ লেংগুৱেজবিলাকো শিকাবলৈ চেষ্টা কৰা হ'ব যেনেকৈ জাভা চি চি ডাবোল প্লাছ এনেকুৱা ধৰণৰকৈ অৰ্থাৎ বেচিকৰ পৰা আৰম্ভ কৰি কুডিং পৰ্যন্ত তেওঁলোকক শিকোৱা হ'ব আৰু দ্বিতীয়তে এই যিটো মিডল ষ্টেজত ভকেচনেল বা টেকনিকেল যিটো হেৰি তাৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হৈছে ভ'কেচনেল এডুকেশ্যন আৰু অন্যান্য ধৰণৰ শিক্ষকসকলক ভকেচনেল ট্ৰেইনিংবিলাক দিয়াই ছাত্ৰ ছাত্ৰীক এই সম্পৰ্কত বুজাই দিবৰ কাৰণে ক্লাছখিনি কৰিবৰ কাৰণে উৎসাহী কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে বিশেষকৈ ভকেচনেলত ধৰি লওক কোনোবাই যদি চিলাই কৰি ভাল পায় কেনেকৈ চিলাই কৰিব পাৰি কোনোবাই ফুলৰ কাম কৰি ভাল পায় মালিক কেনেকৈ কোনোবাই মাছ মিন পালন কোনোবাই ফাৰ্ষ্ট ডিট কেনেকৈ কৰিব লাগে ঘৰত কোনোবাই দুখ পালেগৈ এই ভকেচনেল কথাবিলাকত যথেষ্ট গুৰুত্ব দিয়া হৈছে যিটো খুব এটা আদৰণীয় পদক্ষেপ আৰু অন্যান্য ধৰণৰ যিটো গতানুগতিক মেথছ অৰ্থাৎ গণিত থাকিব বিজ্ঞান থাকিব আৰ্টছৰ অন্যান্য বিষয়বিলাক থাকিব আৰু ইণ্ডিয়ান লেংগুৱেজ থাকিব ইয়াত কি থাকিব এটা ভাৰতীয় ভাষা ইয়াত থাকিব এইখিনি হ'ল ক্লাছ ছিক্স টু এইটলৈকে এইটো হ'ল তিনি নম্বৰ ষ্টেজ এতিয়া আমি শেষৰ ষ্টেজটো আলোচনা কৰিম যিটো আছিলে ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ শেষৰ চাৰিটা বছৰ শেষৰ চাৰিটা বছৰ হ'ব নৱম শ্ৰেণীৰ পৰা টুৱেলভলৈকে অৰ্থাৎ ক্লাছ নাইন ক্লাছ টেন ক্লাছ ইলেভেন আৰু ক্লাছ টুৱেলভ যিটোক আমি ছেকেণ্ডেৰী ষ্টেজ বুলি ক'ম চাৰি বছৰীয়া হ'ব এইটো আগতে নাইন আৰু টেন আছিলে এতিয়া তাক নাইনৰ ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে ছেকেণ্ডেৰীত অন্তৰ্ভুক্ত কৰি দিয়া হ'ল আৰু এই পদ্ধতিটোত এই ছেকেণ্ডেৰী ষ্টেজত এটা নতুন প্ৰথা প্ৰৱৰ্তন কৰা হৈছে যে প্ৰতি ছমাহৰ মূৰে মূৰে ছেমিষ্টাৰ বা ষাণ্ম্মাসিক পদ্ধতিৰ প্ৰৱৰ্তন কৰা হ'ব অৰ্থাৎ ছেকেণ্ডেৰী ষ্টেজত প্ৰতিটো ক্লাছত আগত ছমহীয়া বছৰেকীয়া আছিলে এতিয়াৰ নতুন শিক্ষানীতিমতে কি কৰা হ'ব ছেমিষ্টাৰ বা ষান্মিক পদ্ধতিৰ প্ৰৱৰ্তন কৰা হ'ব অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে ছমাহৰ মূৰে মূৰে পৰীক্ষা দিব লাগিব আৰু তেওঁলোকৰ ফাইনেল ছেমিষ্টাৰ হৈ যাব ছমাহৰ মূৰে মূৰে ক্লাছ নাইন টু ক্লাছ টুৱেলভলৈকে আৰু যিটো পুৰণি যিটো ষ্ট্ৰীম আগতে কলা বাণিজ্য এনেকুৱা ধৰণৰ আছিলে বিজ্ঞান শাখা আছিলে এই ষ্ট্ৰীম পঠাটো নাথাকিব ইয়াত ষ্ট্ৰীম বস্তুটো উঠি যাব অৰ্থাৎ চইচ বেচ ক্ৰেডিট ছিষ্টেম যিটো তাক কৰা হ'ব মাল্টিপল ছাবজেক্ট ল'ব পাৰিব ইচ্ছা কৰিলে ছাত্ৰ ছাত্ৰীয়ে ছাইন্সৰ এটা বিষয় ল'ব পাৰিব তেওঁ বায়'লজি ল'ব পাৰিব কমাৰ্চত যদি তেওঁ মন কৰে ছাবজেক্ট একাউণ্টেঞ্চি ল'ব পাৰিব আৰু যদি আৰ্টছৰ ছাবজেক্ট ছ'চিয়লজি পলিটিকেল ছায়েঞ্চ এইবিলাক ল'ব পাৰিব বা কম্পিউটাৰ ল'ব পাৰিব অৰ্থাৎ নিজৰ চইচ মতে ল'ব পাৰিব খুব এটা ভাল পদ্ধতি হৈছে আৰু এই যিটো ছেকেণ্ডেৰী ষ্টেজত ছাত্ৰ ছাত্ৰীৰ মাজত ক্ৰিটিকেল থিংকিং সেই বস্তুটোক গুৰুত্ব দিয়া হ'ব ক্ৰিটিকেল থিংকিং মানে ধৰি লওক আগতে আমি পঢ়িছিলোঁ মহাত্মা গান্ধীৰ স্বাধীনতা আন্দোলন স্বাধীনতা আন্দোলনৰ বিভিন্ন ব্যক্তিৰ কথা তাত এতিয়া ক্ৰিটিকেল কিছুমান কথা যদি মহাত্মা গান্ধী যদি চৰমপন্থীত থাকিলেহেঁতেন নৰমপন্থীৰ লগত চৰমপন্থীৰ লগত থাকিলেহেঁতেন কি হ'লহেঁতেন তেনেকুৱা ধৰণৰ ক্ৰিটিকেলি চিন্তা কৰিবলগীয়া কুৱেশ্যন কিছুমান তেনেধৰণৰ আহিব পাৰে আৰু অন্যান্য ধৰণৰ হিষ্ট্ৰী জিঅ'গ্ৰাফী পাৰ্টৰো কিছুমান কথা ক্ৰিটিকেলি চিন্তা কৰিবলৈ এতিয়াৰ পৰা শিকোৱা হ'ব তেওঁলোকে ক্ৰিটিকেল থিংকিংটো যাতে ছেকেণ্ডেৰী ষ্টেজৰ পৰাই তেওঁলোকৰ ডেভেলপ হয় তাৰ ওপৰত গুৰুত্ব দিয়া হ'ব আৰু খুব এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে ফৰেন লেংগুৱেজৰ শিক্ষা বিদেশী ভাষাৰ শিক্ষা এই ছেকেণ্ডেৰী লেভেলতে অন্তৰ্ভুক্ত কৰা হ'ব গতিকে এন এ বি টুৱেণ্টি টুৱেণ্টি মতে এতিয়া ছেকেণ্ডেৰী যিটো আপোনাৰ লাষ্টৰ চাৰি বছৰৰ কথাটো আপোনালোকে নিশ্চয় বুজি পালে এইখিলৈকে ক্লাছ যিটো নতুন যিটো শিক্ষা নীতিমতে আগৰ টেন প্লাছ টুৰ সলনি ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ প্ৰৱৰ্তন কৰা হ'ল এইখিনি কথা এইখিলৈকে নিশ্চয় বুজি পালে এতিয়া আমি আলোচনা কৰিম গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰত বা প'ষ্ট গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰত কি কি সলনি কৰা হৈছে গতিকে এন ই বি টুৱেণ্টি টুৱেণ্টি মতে আগৰ যিটো তিনিবছৰীয়া গ্ৰেজুৱেশ্যন বা ডিগ্ৰী প্ৰগ্ৰেম আছিলে য'ত বি এ বি এছ চি বা বি কম প্ৰথা আছিলে গতিকে ইয়াত ষ্ট্ৰীমটো ইতিমধ্যেই বিলুপ্ত হৈ গৈছে গতিকে ইয়াতো কি হ'ব গ্ৰেজুৱেচন হ'ব গ্ৰেজুৱেট হ'ব ইয়াত কোনো বি আৰ্টছ ছাইন্স কমাৰ্চ বুলি নাথাকিব ইয়াতো চইচ বেছ ক্ৰেডিট ছিষ্টেম হ'ব আৰু আগৰ তিনিবছৰীয়া বি এ বি এছ চি বা বি কম ইয়াক সলনি কৰি চাৰিবছৰীয়া গ্ৰেজুৱেট কৰা হ'ব আৰু ইয়াত এটা খুব যোগাত্মক দিশ হ'ল চাৰিটা বছৰক চাৰিটা ভাগত ভাগ কৰা হৈছে কোনোবা এজন ছাত্ৰ বা ছাত্ৰীয়ে গ্ৰেজুৱেশ্যনৰ প্ৰথম বছৰ তেওঁ কমপ্লিট কৰিলে তেওঁ চাৰ্টিফিকেট পাব অৰ্থাৎ গ্ৰেজুৱেট চাৰ্টিফিকেট পাব কিবা কাৰণত তেওঁ যদি এবছৰ কৰি এৰি দিয়ে তেতিয়া তেওঁ গ্ৰেজুৱেট চাৰ্টিফিকেট পাব আৰু দ্বিতীয়তে দুবছৰ কমপ্লিট কৰাৰ পিছত তেওঁ পাব গ্ৰেজুৱেট ডিপ্ল'মা আৰু তিনি বছৰ কমপ্লিট কৰাৰ পিছত তেওঁ পাব গ্ৰেজুৱেট ডিগ্ৰী আৰু চাৰি বছৰ কমপ্লিট কৰাৰ পিছত পাব তেওঁ গ্ৰেজুৱেট ৰিচাৰ্চ আৰু ইয়াত ৰি এণ্ট্ৰিৰ ব্যৱস্থা থাকিব কোনোবাই যদি কিবা টকা পইচাৰ অসুবিধাৰ কাৰণে বা চাকৰি বাকৰিৰ ক্ষেত্ৰতে যদি তেওঁ গুচি যাবলগীয়া হয় তেতিয়া তেওঁ পুনৰ আকৌ যদি ৰি এণ্ট্ৰি কৰি আহি এবছৰ কমপ্লিট কৰি যদি তেওঁ গুচি গৈছিলে দ্বিতীয় বছৰৰ পৰা তেওঁ পুনৰ অন্তৰ্ভুক্ত হ'ব পাৰিব বা দুবছৰ কৰি যদি তেওঁ গুচি গৈছিলে তেতিয়া তেওঁ তিনি বছৰত আহিব পাৰিব কেইবাবছৰৰ পিছতো আগত নাছিলে আগত যদি গ্ৰেজুৱেশ্যন আধাতে এৰি গুচি গৈছিলে সম্পূৰ্ণ শেষ হৈ গৈছিলে পুনৰ আকৌ আৰম্ভণি পালাবলগীয়া হৈছিলে গতিকে ইয়াত সেই পদ্ধতিটো খুব ভাল ব্যৱস্থা হৈছে কিন্তু চাকৰিৰ কাৰণে তিনিবছৰীয়া গ্ৰেজুৱেশ্যনটোতহে মান্যতা থাকিব এবছৰ বা দুবছৰ কৰি চাকৰিৰ ক্ষেত্ৰত হয়তো প্ৰযোজ্য নহ'ব কিন্তু তিনি বছৰীয়া গ্ৰেজুৱেশ্যনটো প্ৰযোজ্য হ'ব তিনিবছৰীয়াটো চাকৰিৰ কাৰণে তিনিবছৰীয়া যিটো গ্ৰেজুৱেট আগৰ যিটো ছিষ্টেম সেইটোৱে প্ৰযোজ্য থাকিব কিন্তু যদি চাৰি বছৰীয়া গ্ৰেজুৱেশ্যনটো কৰে তেওঁ ৰিচাৰ্চ কৰিব পাৰিব অৰ্থাৎ আগলৈ তেওঁ গৱেষণাৰ ক্ষেত্ৰত তেওঁ সুবিধা হ'ব গতিকে চাকৰিৰ ক্ষেত্ৰত এই তিনিবছৰটোৱেই থাকিব ৰিচাৰ্চ কৰিবৰ কাৰণে চাৰি বছৰীয়াটো তেওঁ কৰিব পাৰিব ইয়াৰ পিছত আহিম আমি প'ষ্ট গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰত পোষ্ট গ্ৰেজুৱেচনৰ ক্ষেত্ৰতো সেই ষ্ট্ৰীমৰ ব্যৱস্থাটো নাথাকিব এম এ এম এছ চি এম কম তেনেকৈ ডাইৰেক্ট প'ষ্ট গ্ৰেজুৱেশ্যন হ'ব তাতো দুটা ধৰণৰ পষ্ট গ্ৰেজুৱেশ্যন থাকিব এটা হ'ব এবছৰীয়া এটা হ'ব দুবছৰীয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে তিনিবছৰীয়া গ্ৰেজুৱেশ্যনটো কৰি তেওঁ আঁতৰি গৈছিল তেওঁলোকে যদি প'ষ্ট গ্ৰেজুৱেচন কৰোঁ বুলি ভাবে তেওঁলোকে দুবছৰীয়াটো কৰিব লাগিব আৰু যিসকলে চাৰিবছৰীয়া ৰিচাৰ্চ গ্ৰেজুৱেশ্যন ৰিচাৰ্চ কৰিছিলে তেওঁলোকে এবছৰীয়া পোষ্ট গ্ৰেজুৱেশ্যনটো কৰিব পাৰিব এতিয়া নিশ্চয় বুজি পালে তিনিবছৰীয়া ডিগ্ৰী কৰা গ্ৰেজুৱেট ডিগ্ৰী কৰাসকলে যদি তেওঁলোকে পোষ্ট গ্ৰেজুৱেট কৰে দুবছৰীয়া কৰিব লাগিব আৰু যিসকলে চাৰিবছৰীয়া গ্ৰেজুৱেট ৰিচাৰ্চ কৰিছিলে তেওঁলোকে এবছৰীয় এবছৰতে প'ষ্ট গ্ৰেজুৱেশ্যন কৰিব পাৰিব আৰু এই নতুন শিক্ষানীতিমতে এম ফিল এম ফিল ব্যৱস্থাটো সম্পূৰ্ণৰূপে বিলুপ্তি কৰি দিয়া হৈছে আৰু ডক্তৰেট ডিগ্ৰী অৰ্থাৎ ডক্তৰ অফ ফিল'চফি পি এইচ ডিৰ চাৰি বছৰীয়া কৰা হ'ব ইয়াৰ ক্ষেত্ৰত বিশেষ সলনি কৰা হোৱা নাই গতিকে এতিয়া আমি আলোচনা কৰিম এই যিটো এন ই পি টুৱেণ্টি টুৱেণ্টি ইয়াৰ কিছুমান পজিটিভ দিশ আগতে আমাৰ ভাৰতীয় শিক্ষা ব্যৱস্থাত জি ডি পি থ্ৰী পাৰ্চেণ্টমান ব্যৱহাৰ কৰা হৈছিল শিক্ষাৰ কাৰণে আৰু এই নতুন শিক্ষানীতি টুৱেণ্টি টুৱেণ্টিৰ মতে জি ডি পিৰ ছিক্স পাৰ্চেণ্ট ধাৰ্য কৰা হৈছে যি এটা খুব আদৰণীয় পদক্ষেপ যথেষ্টখিনি টকা শিক্ষাত ইনভেষ্ট কৰা হ'ব জি সেইটো এটা আদৰণীয় পদক্ষেপ আৰু দ্বিতীয় খুব পজিটিভ দিশটো হ'ল যে প্ৰাইভেট যিবিলাক স্কুল সেই স্কুলবিলাকৰ ফিজৰ ক্ষেত্ৰত এম আৰ পি নিচিনা এটা পদ্ধতি মানে মেক্সিমাম প্ৰাইচ এটা যেনেকৈ বস্তু মেক্সিমাম ৰিটেইল প্ৰাইচ থাকে তেনেদৰে প্ৰাইভেট স্কুলবিলাকক কেটেগৰাইজ কৰি দিয়া হ'ব আৰু তেওঁলোকে ক্লাছ অনুযায়ী কোন কেটেগৰী স্কুলে কিমানলৈকে মেক্সিমাম ফিজ ল'ব পাৰিব সেই কথাটো নিৰ্ধাৰণ কৰি দিয়া হ'ব আগত যেনে ইচ্ছা আছিল তেনেধৰণে ল'ব পাৰিছিল বহুত বহুত ফিজ আছিলে বহুতৰ ভাল স্কুলত পঢ়াবলৈ মন আছিলে যদিও তেওঁলোকে পঢ়াব পৰা নাছিল কিন্তু এতিয়া নতুন পদ্ধতিমতে স্কুলবিলাকক প্ৰাইভেট স্কুলবিলাকক কিছুমান কেটেগৰাইজ কৰি দিয়া হ'ব আৰু সেই কেটেগৰী অনুযায়ী তেওঁলোকৰ ফিজবিলাকৰ মেক্সিমাম এটা ফিজ তেওঁলোকে চৰকাৰে নিৰ্ধাৰণ কৰি দিব ইমান তাতকৈ বেছি ল'ব নোৱাৰিব আৰু এটা আদৰণীয় পদক্ষেপ হ'ল যে ভকেচনেল যিটো এডুকেশ্যনৰ যিটো হৈছে ভকেচনেল এডুকেশ্যনৰ ওপৰত যিটো গুৰুত্ব দিয়া হৈছে যিটো প্ৰেক্টিকেল নলেজ ছাত্ৰ ছাত্ৰী বৃদ্ধি পাব প্ৰেক্টিকেল নলেজ আৰু ভকেচনেল এডুকেশ্যন যদি বিদ্যালয় পৰ্যায়তে তেওঁলোকে পাই যায় ভৱিষ্যতলৈ চাকৰি বাকৰি নেপালেও তেওঁলোকে নিজে আত্মসংস্থাপন ল'বলৈ খুব এটা সুবিধা হ'ব আৰু ৰিজাল্টৰ ক্ষেত্ৰতো ফলাফল ঘোষণাৰ ক্ষেত্ৰতো কিছু পৰিৱৰ্তন সাধন কৰাৰ কথা কৈছে কেৱল মাত্ৰ পৰীক্ষাত পোৱা নম্বৰৰ ওপৰতে ভিত্তি নকৰিব চেল্ফ এচেছমেণ্ট থাকিব নিজৰ আত্মনিৰ্ভৰী থাকিব নিজৰ এচেছমেণ্ট কৰিব লাগিব ছাত্ৰ ছাত্ৰীয়ে আৰু ইয়াৰ উপৰি বন্ধুসকলো তেওঁলোকক এচেছমেণ্ট কৰিব লগৰ বন্ধুৱে তেওঁলোকক কিমান নম্বৰ দিয়ে নিজেও আত্ম চেল্ফ এচেচমেণ্ট কৰিব লাগিব শিক্ষকসকলেও তেওঁলোকক এচেছমেণ্ট কৰিব এই সকলোখিনি ওপৰত ভিত্তি কৰিহে ফলাফলটো প্ৰস্তুত কৰা হ'ব মানে ফলাফলৰ ক্ষেত্ৰতো এটা পদক্ষেপ লোৱা হৈছে যে নম নম্বৰখিনিতো থাকিবই তেওঁ একাডেমিক্সত পোৱা নম্বৰখিনি থাকিবই লগতে নিজৰ চেল্ফ এচেচমে এচেছমেণ্ট থাকিব আত্মমূল্য সেই থাকিব আৰু দ্বিতীয়তে বন্ধু বান্ধৱীয়েও তেওঁলোকক এচেচমেণ্ট কৰিব আৰু দ্বিতীয়তে শিক্ষকসকলেও তেওঁলোকক এচেছমেণ্ট কৰিব সকলোখিনি ভিত্তিতহে এটা সামগ্ৰিক ৰিজাল্ট ওলাব আৰু এটা খুব আদৰণীয় পদক্ষেপ হ'ল যে ফৰেন ইউনিভাৰ্চিটিবিলাক বিদেশৰ ইউনিভাৰ্চিটিবিলাকক ভাৰতত তেওঁলোকৰ ব্ৰাঞ্চ খুলিবৰ কাৰণে এটা প্ৰস্তাৱ ইয়াত দিয়া হৈছে আৰু সকলো কিন্তু ইউনিভাৰ্চিটিক দিয়া হোৱা নাই টপ পঞ্চাছখন বিশ্বৰ আটাইতকৈ টপ লেভেলৰ পঞ্চাছখন ইউনিভাৰ্চিটিকহে দিয়া হৈছে সকলো আহোঁ বুলিলে আহিব নোৱাৰিব গতিকে আটাইতকৈ ভাল ভাল ইউনিভাৰ্চিটি বিশ্বৰ টপত থকা পঞ্চাছখন ইউনিভাৰ্চিটিয়ে আমাৰ ভাৰতত তেওঁলোকৰ নিজা ব্ৰাঞ্চ খুলিব পাৰিব ফৰেন ইউনিভাৰ্চিটি যিটো এটা যুগান্তৰকাৰী নিযুক্তিৰ ক্ষেত্ৰতে হওক বা ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতে কিন্তু যথেষ্ট লাভালাভ হ'ব আৰু শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্ট কিছুমানৰ অন্তৰ্ভুক্ত কৰা হ'ব যেনেকৈ চিলেবাছ নিৰ্মাণৰ কাৰণে এটা ডিপাৰ্টমেণ্ট থাকিব আৰু সেই শিক্ষা বিভাগৰ চেলাৰী স্কলাৰশ্বিপৰ কাৰণে এটা ডিপাৰ্টমেণ্ট থাকিব ৰিজাল্ট ফলাফলৰ কাৰণে এটা ডিপাৰ্টমেণ্ট তেনেকুৱা সুকীয়া সুকীয়া ডিপাৰ্টমেণ্ট কিছুমানৰ ভাগ কাৰ্যবিলাক ভাগ কৰি দিয়া হ'ব যথেষ্ট এটা ডাঙৰ ছিষ্টেম যিহেতু হ'ব আৰু শিক্ষক যিটো টিচাৰ এডুকেশ্যন টিচাৰ এডুকেশ্যনটোৰ যিটো ইণ্টিগ্ৰেটেড বি এড কোৰ্চ বুলি কোৱা হয় চাৰিবছৰীয়া বি এড কোৰ্চটোৰ অন্তৰ্ভুক্ত কৰা হৈছে এতিয়া বৰ্তমান দুবছৰীয়া বি এড বা ডি এল এড চলি আছে আৰু লাহে লাহে দুহেজাৰ ত্ৰিছ চনমানলৈকে টাৰ্গেট ধৰা হৈছে যে তাৰপিছত কি কৰা হ'ব ইণ্টিগ্ৰেটেড যিটো বি এড কোৰ্চ থাকিব সেইটো চাৰিবছৰীয়া কৰা হ'ব এতিয়া তেনেধৰণৰ লক্ষ্য উদ্দেশ্য লৈ চৰকাৰে আগবাঢ়িছে আৰু গতিকে নিশ্চয় আপোনালোকে গম পালে আৰু ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকাউণ্টটো টিপি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব নিশ্চয় এন ই পি সম্পৰ্কে টুৱেণ্টি টুৱেণ্টি সম্পৰ্কে আপোনালোকৰ মনত থকা বহুখিনি কথা ইয়াত আলোচনা কৰিব